হেল্ল' এভৰিৱান ভিডিঅ'টো অৱশ্যে মই বনোৱা নাই মোৰ বায়ে বনাইছে মই ভইচটো দি দিছোঁ এয়া আজি অলপ জেতুকা লওঁ বুলি ভাবিলোঁ জেতুকা পিছে মিক্সিটো কৰোঁ কমকৈ জেতুকা দিছোঁ কমকৈ পিচিব লাগিব এই জেতুকা নাখায় কমকৈ ইয়াত অকণ নাৰিকল কৰি দিলোঁ এতিয়া মূৰচুৰ নিবিষায় নাৰিকল কৰি দিছোঁ ৰ'বা ওলাইছে এতিয়া ডিম এটা দিম সেই বনাই খাম নাচোন ডিমটো মই এনেকৈ হেৰি টিপি কৰিম এইটো ফাৰ্ষ্টতে তেল চেল মিক্স কৰি লওঁ সৰু যে ৰ'বাচোন যোৱান পেলাই থৈ হাগে যোৱা একেবাৰে পিচি লওঁ তাৰপৰা মই ধুনীয়াকৈ মিক্সিত জেতুকাখিনি পিচি লওঁ কাৰণ মোৰ চুলি বহুত সৰিছে সেইটো কাৰণে মই ভাবিলোঁ অলপ জেতুকা লওঁ যিহেতু মই ৰুমত নাই মোৰ বাৰ ঘৰলৈ আহিছোঁ তাতে অলপ জেতুকা লগাই যাওঁ আৰু তাই বনাই আছে পুৰি আৰু মই ধুনীয়াকৈ নাচি মিক্সি চলাই পিচি আছোঁ জেতুকা তাৰপিছত আমাৰ জেতুকা হৈ গৈছে পিচি মেলি ফাৰ্ষ্ট মই টিনাক লগাই দিলোঁ তাইৰো চুলি কম হয় সেইটো কাৰণে অলপ ডাঠ হ'বৰ কাৰণে মই অলপ তাইক ফাৰ্ষ্ট জেতুকা লগাই দিলোঁ তাৰপিছত মোক বায়ে লগাই দিলে জেতুকা তাৰপৰা ধুনীয়াকৈ শুকাবলৈ দিম ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰপিছত ধুনীয়াকৈ মই বনালোঁ পুৰিখিনি বনাই ল'লোঁ লগত ঘুগুনি বনালোঁ তাৰপৰা দুইজনীয়ে পথাৰত হাঁহ খেদিবলৈ গ'লোঁ কাৰণ তাইৰ ভাগৰ হাঁহ কেইটামান আছে সেইকেইটা মানে বেলেগৰ ধান খাইছিলে তো আমি দুজনী খেদি আনিলোঁগৈ এইকেইটা হৈছে তাইৰ হাঁহকেইটা আৰু আছে এইকেইটা তাৰপিছত মোৰ কলেজৰ কাপোৰখিনি মই ভাবিলোঁ তাই ধুই দিব সেইটো কাৰণে তাই ঘৰলৈ লৈ আহিলোঁ তাই ধুনীয়াকৈ মোৰ কাপোৰখিনি ধুই মেলি টিনাক গা ধুৱাই আছে টিনাই মানে গা ধুলে বৰ উৎপাত লগায় সেইটো কাৰণে তাই ধুনীয়াকৈ টিনাক গা ধুৱাই দিছে আৰু আমি আৰু ধুনীয়াকৈ পুৰি ঘুগুনি খাই ল'লোঁ আৰু এয়া মোৰ চুলিখিনি দেখিছে নাই ভিডিঅ'টো ভাল লাগিছে মই ভাবিলোঁ ময়ো শ্বেয়াৰ কৰি দিম মুঠি বান্ধি যাম মাজে মাজে তোমাৰে মই জুমি চাম ইচক চক পৰিলে মিচিকিয়াই হাঁহিলে লাজতে মই ৰঙা